যদি কব্যা কি আমি সমস্তে গোটে রঙমঞ্চর কলাকার আমি সমস্তে প্রতীদিন নাটক করুছে। কিন্তু আজ যশো সতস্তরী মশ আজ যে নাটক আরম্ভ হয়েছিল আজ পর্যন্ত ভিতরে সে যে কলা পেশাদার কলাকার নাটক বাঁধিকি রক্ষিপারে নি কিনা নাট্য সংস্থা বর্তমানে রোজগার হয়ে পে নি রোজগার ক্ষম হয়ে পোজগার পাইনি নাটক কেবেবি এক বেরোজগার যোজনার কথা নুহে যে রোজগার করা এইটাই গোটেই স্কিম ভাড়ি পাৰিব তা নুহে আজি কিন্তু এতিকি হৈ পাৰিছে যে নাটকক গোটেই পাঠ ভাৱেৰে পঢ়া হি পাৰিছে কেজি নাটকক পাঠ ভাৱেৰে বৈজ্ঞানিক ৰীতিৰে কোৰ্চ ষ্টডিজ ভা ভাবিকৰি নিজক সেই পেছাদাৰ স্তৰৰ হ'ব জে সক্ষম হৈ পাৰু অৰ্জন কৰি পাৰিবাৰ সক্ষমতা কোনো পেছা বুলি কোৱা যাওঁ মতে নাটকৰে আমি অনেক পেছাদাৰ কলাকাৰ ଅଛନ୍ତି ଆଜି ପର୍ଯ୍ୟନ୍ତ ତିନିଶହରୁ ପାଞ୍ଚଶହ ବର୍ଷ ବଞ୍ଚିଥିବା ଲୋକ ନାଟକମାନ ଗାଁ ଗାଁରେ ଆଜି ପର୍ଯ୍ୟନ୍ତ କୌଣସି ସାହାଯ୍ୟ ଥାଉ ନଥାଉ ବଞ୍ଚିକି ରହିପାରିଛି ଯେଉଁଥିପାଇଁ କି ହଜାର ହଜାର କଳାକାର ଆମେ ଯଦି ଗୋଟେ ତାଲିକା କରିବା ମଧ୍ୟ ହୁଏତ କେତେ ସମ୍ଭବ ଜଣାପଡ଼ୁନାହିଁ ମଝିରେ ଗୋଟେ ଚେଷ୍ଟା କରାଯାଇଥିଲା ଯେ ଗୋଟେ ସେନସସ୍ କରାଯାଉ ଯେ କେତେଜଣ କଳାକାର ଅଛନ୍ତି ଯେଉଁମାନେ ସମ୍ପୂର୍ଣ୍ଣ ସମୟ ଦେଉଛନ୍ତି এটি আমার কেত প্রকার পালা গায়ক অনেক যে কেবল পালা করি বঞ্চি লোকবি অনেক দাস কাঠিয়া লোক অনেক কৃষ্ণলীলা রামলীলা এসবের বাদ্যযন্ত্র ব্যবহার করবো বাদক মানে গীত গায়ক মানে বহু জায়গায় লোকাল নাচ মাষ্ট জনে জনে মাষ্টর বুলি বুকি বিভিন্ন ক্লব মানুষ যাইকি নাটক নির্দেশনা দেওয়া এইথে বঞ্চার তেমন পেশা লা অছি আহববি আপ তার একট্রিম কথাটা হচ্ছে যদি আমি লোককর দর্শক দাবি পূরণ কলা ভাল ঢঙ্গে ব্যবসায়িক উদ্যম করা তাহলে তো আমাকে যাত্রা ভয়া ইন্ডস্ট্রি অ্যাঁ ডিমান্ড করু পূরণ নকরি আমি যা লোক উচিত হব তা দেওয়া ভালো নাটক বাবদরে আমি যদি রে কি বর্তমান ওড়িশার স্থিতি কম রয়েছে নাটকর স্থিতি কিন্তু কেকি না লোক মানে নাটকটার দূরে যাচ্ছেন না নাটকু দূৰ নহয় নাটক পাখে আছিলেনি বৰ্তমান আগৰু বহুত জাগা বি নাই নাটক কৰিব হবাৰ গুড়ি জাগে প্ৰেক্ষা সব তিয়াৰী যদি আপোনালোক ফেৰবি কাই আপোনালোক দেখিছোঁ যি লাগে কি যেতিয়া চিৰাচৰিত ঢংগৰু আপোনাৰ বাৰিকি নাটক ৰচনা কৰোঁ তাৰিখ আমাৰ লোক নাটকৰ পুৰত যুগ কোনো নকল কৰি ফেৰবা নহয় কি বিদেশ আচা কুকুৰা আমে নকল কৰিবা নাই এই দুইটাক ছিক তৃতীয় বাট কণ অঁ আৱিষ্কাৰ কৰ আৱিষ্কাৰ ৰীতিৰে আমি দুই প্ৰকাৰ নাটক কৰিব আৰম্ভ কৰিছোঁ গোটেই নাটকক আমি চাইকেলৰে বহি বহি শিলোমিটৰ গাঁও গহলী ভিতৰত যাই নাটক কৰু যাংকৰ জীৱন কাহণীকু নে তাক বড়ি একমুখী মঞ্চ যা ভাৰতীয় নাট্য়শা অনুসাৰে সেই ডিজাইন কুটিয়ে ইম্প্ৰুভ কৰি বা আডজষ্ট কৰি তাক আপ্ৰোপ্ৰিট কলা ভৰি ঢঙৰে এমি ভাৱেৰে কৰিছোঁ যে তাহ বৰ্তমানৰ বিদেশী মঞ্চৰে বি হৈ পাৰিব বাহিৰ যে কোনো জাগাৰ বিপাৰিব সেই নাটক নাটক কু বমৰীক কাঠ বাওঁশ ভিতৰৰ গোটেই চেটিংছ তিয়াৰী কৰি আমি তাক আম ঢংগৰ যা ভাৰতীয় নাটক কোৱা যাই পাৰিব সেই ঢংগৰে কৰা যায় ଏବଂ ଏବେ ଆମେ କ୍ଲେମ୍ କରିପାରୁଛୁ ଯେ ଆମ ଶୈଳୀର ନାଟକ ପୃଥିବୀରେ ଆଉ କାହା ସହିତ ମିଶିବ ନାହିଁ